Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেল ৱাৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, হাৰাপ্পা সিভিলাইজেশন was of which era? হাৰাপ্পা সভ্যতা কোন যুগৰ লগত আছিল? The correct answer is option B, Bronze Age. হাৰাপ্পা সভ্যতা Bronze Age-ৰ আছিল। Next question, Asvagosha was former scholar of which king's court? অশ্বঘোষ কোন ৰজাৰ ৰাজসভাৰ একজন বিখ্যাত পণ্ডিত আছিল? The correct answer is option A, Kanishk. Who said India for Indians? India for Indians কথাষাৰ কোনে কৈছিল? The correct answer is option B, Dayanand Saraswati. India for Indians কথাষাৰ Dayanand Saraswatiয়ে কৈছিল আৰু Dayanand Saraswatiৰ অৰিজিনাল নাম আছিল মূল শংকৰ। আৰু তেখেতে আৰু এটা স্লোগান দিছিল গো বেক টু বেদাস, বেদো কি অৰ লোটো। আৰু তেখেত আছিল আৰ্য সমাজৰ প্ৰতিষ্ঠাপক। নেক্সট কুৱেশ্যন, উইচ কিং অলছো নন এজ নৰিয়া ৰাজা? কোনজন আহোম ৰজাক নৰিয়া ৰজা বুলি কোৱা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, চুটিংফা। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ ফৰেষ্ট প্লেণ্টেড বাই যাদৱ পায়েং? যাদৱ পায়েঙৰ অভয়াৰণ্যখনৰ নাম কি? The correct answer is option C, Malay Forest. Next question, the 8th schedule of Indian Constitution deals with ভাৰতীয় সংবিধানৰ 8ম অনুসূচীটো কিহৰ লগত জড়িত? The correct answer is option C, the list of 29 recognized language. আমাৰ সংবিধানত 22টা ভাষা আছে আৰু সেই ভাষাখিনিৰ বিষয়ে 8ম অনুসূচীত ডেসক্ৰাইব কৰা আছে। আৰু পঞ্চায়তৰ লগত ৰিলেটেড শিডিউলটো হ'ল 11th শিডিউল। আমাৰ সংবিধানৰ 11 নম্বৰ অনুসূচীটো পঞ্চায়তৰ লগত জড়িত আৰু 12 নম্বৰ অনুসূচীটো মিউনিচিপালিটিৰ লগত জড়িত। নেক্সট কুৱেশ্যন, দ্য লাৰ্জেষ্ট কফি প্ৰডিউচিং গাৰ্ডেন ইন আসাম ইজ? অসমৰ আটাইতকৈ বেছি কফি উৎপাদন কৰা বাগিচা হৈছে? দ্য কাৰেক্ট এনচাৰ ইজ গুঞ্জুং। নেক্সট কুৱেশ্যন, ইন উইচ ইয়াৰ বড়ো লেংগুৱেজ বিকাম এ ষ্টেট লেংগুৱেজ? কিমান চনত বড়ো ভাষাক এটা ৰাজ্যিক ভাষা ৰূপে স্বীকৃতি দিয়া হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, 1984। নেক্সট কুৱেশ্যন, ৱেৰ ৱাজ দ্য ফাৰ্ষ্ট টি অফ আছাম প্লেণ্টেড? অসমৰ প্ৰথম জোপা চাহগছ ক'ত ৰোপণ কৰা হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, চবুৱা। অসমৰ প্ৰথম চাহগছজোপা চবুৱাত ৰোপণ কৰা হৈছিল। নেক্সট কুৱেশ্যন, when the cabinet mission plan came to India? cabinet mission plan কেতিয়া ভাৰতলৈ আহিছিল? the correct answer is option B, 1946. in 1942 who appealed the Britisher to leave India in God's hand? নিম্নলিখিত কোনে ব্ৰিটিছক ভাৰতক ভগৱানৰ হাতত এৰি দিবলৈ কৈছিল? the correct answer is option A, মহাত্মা গান্ধী। মহাত্মা গান্ধীয়ে ব্ৰিটিছক ভাৰতক ভগৱানৰ ওচৰত এৰি দিবলৈ কথাষাৰ কৈছিল। আৰু মহাত্মা গান্ধীক কি উপাধি দিছিল ব্ৰিটিছ চৰকাৰে? কেচৰে হিন্দ। আৰু ৰবীন্দ্ৰনাথ টেগৰৰ কি উপাধি দিছিল? নাইটহুড। নেক্সট কুৱেশ্যন, কটন ফৰ টেক্সটাইল ৱাজ ফাৰ্ষ্ট কাল্টিভেটেড ইন? বস্ত্ৰ উদ্যোগৰ বাবে কপাহ প্ৰথমতে খেতি ক'ত কৰা হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ইণ্ডিয়া। বস্ত্ৰ উদ্যোগৰ বাবে কপাহ প্ৰথমতে খেতি কৰা হৈছিল ভাৰতত। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া? স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, লৰ্ড মাউণ্টবেটেন। লৰ্ড মাউণ্টবেটেন আছিল স্বাধীন ভাৰতৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল। সুভাষ চন্দ্ৰ বোস ৱাজ ইলেক্টেড প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? ভাৰতীয় জাতীয় কংগ্ৰেছৰ কেতিয়া সভাপতিত্ব কৰিছিল সুভাষ চন্দ্ৰ বোসে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ত্ৰিপুৰী ছেশ্যন। আৰু ত্ৰিপুৰী ছেশ্যন হৈছিল 1939ত। নেক্সট কুৱেশ্যন, ইন উইচ এৰিয়া কুষাণ গান ইজ পপুলাৰ? নিম্নলিখিত কোন অঞ্চলত কুষাণ গানৰ বাবে বিখ্যাত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, গোৱালপাৰা। কুষাণ গানৰ বাবে বিখ্যাত গোৱালপাৰা। নেক্সট কুৱেশ্যন, where Madhupur Satra is situated? মধুপুৰ সত্ৰ ক'ত অৱস্থিত? The correct answer is option D, কোচবিহাৰ। মধুপুৰ সত্ৰ কোচবিহাৰত অৱস্থিত।
Keoladeo National Park is situated in Keoladeo ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? The correct answer is option B, Rajasthan. Keoladeo ৰাষ্ট্ৰীয় উদ্যান ৰাজস্থানত অৱস্থিত। আৰু ছিকিমত কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক অৱস্থিত। আৰু বিহাৰত বাল্মীকি নেশ্যনেল পাৰ্ক অৱস্থিত। আৰু কেৰালাত পেৰিয়াৰ নেশ্যনেল পাৰ্ক আৰু পেৰিয়াৰ নেশ্যনেল পাৰ্ক কিহৰ বাবে বিখ্যাত? টাইগাৰৰ বাবে বিখ্যাত। আৰু এটা আছিল চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক। এক্সামৰ পইণ্ট অফ ভিউৰ পৰা খুব ইম্পৰ্টেণ্ট, আপোনালোকে চাই থাকিব আৰু পাৰিলে কপিত নোট কৰি থাকিব, খুব হেল্পফুল হ'ব আপোনালোকৰ। নেক্সট কুৱেশ্যন, বৰ্ধমান ট্ৰফি এছ'চিয়েটেড উইথ উইচ স্পৰ্ট? বৰ্ধমান ট্ৰফি কি খেলৰ লগত জড়িত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ৱেইট লিফটিং। বৰ্ধমান ট্ৰফি ৱেইট লিফটিঙৰ লগত জড়িত। হু এডিটেড য়ং ইণ্ডিয়া? য়ং ইণ্ডিয়া কোনে সম্পাদন কৰিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, মহাত্মা গান্ধী। Which season of the following is associated with Bordoichila in Assam? নিম্নলিখিত কোন ঋতু অসমৰ বৰদৈচিলাৰ লগত জড়িত? The correct answer is option C, pre-monsoon season. অসমৰ বৰদৈচিলাৰ লগত জড়িত ঋতুটো হৈছে প্ৰাক মৌচুমী ঋতু। Next question, in which year did the first amendment of the constitution takes place? কোন বছৰত সংবিধানৰ প্ৰথম সংশোধনী কৰা হৈছিল? The correct answer is option C, 1951. 1951 চনত সংবিধানখন প্ৰথম সংশোধনী কৰা হৈছিল। নেক্সট কুৱেশ্যন, which is the highest dam in India? ভাৰতৰ সৰ্বোচ্চ নদীবান হৈছে? The correct answer is option B, টেহৰী ডেম। আৰু টেহৰী ডেম কি নদীৰ ওপৰত আছে? ভাগীৰথী নদীৰ ওপৰত টেহৰী ডেম আছে। আৰু বাক্ৰানাংগল ডেম আছে সুতলেজ নদীৰ ওপৰত। আৰু হীৰাকুদ ডেম আছে মহানদীৰ ওপৰত হীৰাকুদ ডেম আছে। নেক্সট কুৱেশ্যন, কাঞ্চনজংঘা ইজ চিটুৱেটেড ইন? কাঞ্চনজংঘা ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ছিকিম। কাঞ্চনজংঘা ছিকিমত অৱস্থিত। হু ইজ অলছ' নন এজ বাৰ্ডমেন অফ ইণ্ডিয়া? নিম্নলিখিত কাক বাৰ্ডমেন অফ ইণ্ডিয়া বুলি কোৱা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, সলিম আলী। সলিম আলীক বাৰ্ডমেন অফ ইণ্ডিয়া বুলি কোৱা হয়। আৰু যাদৱ পায়েঙক ফৰেষ্টমেন অফ ইণ্ডিয়া বুলি কোৱা হয়। আৰু মেধা পাটকাৰ জড়িত আছিল নৰ্মদা বচাও আন্দোলনৰ লগত। আৰু সুন্দৰলাল বহুগুণা আছিল চিপকো মুভমেণ্টৰ লগত ৰিলেটেড, চিপকো আন্দোলনৰ লগত জড়িত আছিল সুন্দৰলাল বহুগুণা। নেক্সট কুৱেশ্যন, হোৱাট ইজ জো কি? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ৰাইচ বিয়াৰ। থেংক ইউ এভৰিৱান। আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি।